পরেশ বৰুৱাক যদি কিবা কব লাগে ইয়াত আহি কক, তাত কতবাদ লুকাই কৈ আছে কি নোলাব আছে, আহক ভাই। কোনো এণ্টি নেশ্যনেল একটিভিটি একসেপ্টেবল নহব, তেওঁবিলাকে যদি নিজৰ অসমক মৰম কৰে তেতিয়া ঘূৰি আহি অসমৰ ডেভেলপমেণ্টত কাম কৰিব লাগে, এনেকে ভাবুকি ধমকি দিলে একো নহব। এজ এ পুলিচ ফৰ্চ আমি অসম পুলিচ, উই আৰ ৰেডি টু টেক দেম অন এণ্ড দে হেজ নাথিং লেফ্ট দেয়াৰ। বাকী তেওঁবিলাকে যেনেকে মই কৈছোঁ, ইফ দে লাভ দ্য ষ্টেট দে শুড বি পাৰ্ট অফ দ্য ডেভেলপমেণ্টেল জাৰ্ণি অফ দ্য ষ্টেট। ষ্টেট আগবাঢ়ি আছে আণ্ডাৰ দ্য গভৰ্ণমেণ্ট, ইটো যিটো ডেভেলপমেণ্ট হৈ আছে দে শুড কাম এণ্ড জইন দিছ ডেভেলপমেণ্ট। ডিষ্ট্ৰাক্টিভ এক্টিভিটি কৰিলে কোনে শাস্তি পাব, কোনে দিগদাৰি পাব? ৰাইজে শাস্তি পাব, ৰাইজে দিগদাৰি পাব। চ' এইবিলাক কোৱা কহা একো লাভ নাই। কিন্তু পৰেশ বৰুৱাই ডাইৰেক্ট কৈছে বিজেপি প্ৰত্যাহ্বান জনাইছে, চ' উচ্চে কিয় কৰোগে, কিয় হ যায়গা? পৰেশ বৰুৱাক যদি কিবা কব লাগে ইয়াত আহি কওক, তাত কতবাদ লুকাই কৈ আছে কি নোলাব আছে, আহক ভাই। এনেকে ভাবুকি ধমকি দিলে একো নহব। এজ এ পুলিচ ফৰ্চ আমি অসম পুলিচ, উই আৰ ৰেডি টু টেক দেম অন এণ্ড দে হেজ নাথিং লেফ্ট দেয়াৰ। বাকী তেওঁবিলাকে যেনেকে মই কৈছোঁ, ইফ দে লাভ দ্য ষ্টেট দে শুড বি পাৰ্ট অফ দ্য ডেভেলপমেণ্টেল জাৰ্ণি অফ দ্য ষ্টেট। ষ্টেট আগবাঢ়ি আছে আণ্ডাৰ দ্য গভৰ্ণমেণ্ট, ইটো যিটো ডেভেলপমেণ্ট হৈ আছে দে শুড কাম এণ্ড জইন দিছ ডেভেলপমেণ্ট। ডিষ্ট্ৰাক্টিভ এক্টিভিটি কৰিলে কোনে শাস্তি পাব, কোনে দিগদাৰি পাব? ৰাইজে শাস্তি পাব, ৰাইজে দিগদাৰি পাব। চ' এইবিলাক কোৱা কহা একো লাভ নাই। কিন্তু পৰেশ বৰুৱাই ডাইৰেক্ট কৈছে বিজেপি প্ৰত্যাহ্বান জনাইছে, চ' উচ্চে কিয় কৰোগে, কিয় হৈ যায়গা? পৰেশ বৰুৱাক যদি কিবা কব লাগে ইয়াত আহি কওক, তাত কতবাদ লুকাই কৈ আছে কি নোলাব আছে, আহক ভাই। এনেকে ভাবুকি ধমকি দিলে একো নহব। এজ এ পুলিচ ফৰ্চ আমি অসম পুলিচ, উই আৰ ৰেডি টু টেক দেম অন এণ্ড দে হেজ নাথিং লেফ্ট দেয়াৰ। বাকী তেওঁবিলাকে যেনেকে মই কৈছোঁ, ইফ দে লাভ দ্য ষ্টেট দে শুড বি পাৰ্ট অফ দ্য ডেভেলপমেণ্টেল জাৰ্ণি অফ দ্য ষ্টেট। ষ্টেট আগবাঢ়ি আছে আণ্ডাৰ দ্য গভৰ্ণমেণ্ট, ইটো যিটো ডেভেলপমেণ্ট হৈ আছে দে শুড কাম এণ্ড জইন দিছ ডেভেলপমেণ্ট। ডিষ্ট্ৰাক্টিভ এক্টিভিটি কৰিলে কোনে শাস্তি পাব, কোনে দিগদাৰি পাব? ৰাইজে শাস্তি পাব, ৰাইজে দিগদাৰি পাব। চ' এইবিলাক কোৱা কহা একো লাভ নাই। কিন্তু পৰেশ বৰুৱাই ডাইৰেক্ট কৈছে বিজেপি প্ৰত্যাহ্বান জনাইছে, চ' উচ্চে কিয় কৰোগে, কিয় হৈ যায়গা? পৰেশ বৰুৱাক যদি কিবা কব লাগে ইয়াত আহি কওক, তাত কতবাদ লুকাই কৈ আছে কি নোলাব আছে, আহক ভাই। এনেকে ভাবুকি ধমকি দিলে একো নহব। এজ এ পুলিচ ফৰ্চ আমি অসম পুলিচ, উই আৰ ৰেডি টু টেক দেম অন এণ্ড দে হেজ নাথিং লেফ্ট দেয়াৰ। বাকী তেওঁবিলাকে যেনেকে মই কৈছোঁ, ইফ দে লাভ দ্য ষ্টেট দে শুড বি পাৰ্ট অফ দ্য ডেভেলপমেণ্টেল জাৰ্ণি অফ দ্য ষ্টেট। ষ্টেট আগবাঢ়ি আছে আণ্ডাৰ দ্য গভৰ্ণমেণ্ট, ইটো যিটো ডেভেলপমেণ্ট হৈ আছে দে শুড কাম এণ্ড জইন দিছ ডেভেলপমেণ্ট। ডিষ্ট্ৰাক্টিভ এক্টিভিটি কৰিলে কোনে শাস্তি পাব, কোনে দিগদাৰি পাব? ৰাইজে শাস্তি পাব, ৰাইজে দিগদাৰি পাব। চ' এইবিলাক কোৱা কহা একো লাভ নাই। কিন্তু পৰেশ বৰুৱাই ডাইৰেক্ট কৈছে বিজেপি প্ৰত্যাহ্বান জনাইছে, চ' উচ্চে কিয় কৰোগে, কিয় হৈ যায়গা? পৰেশ বৰুৱাক যদি কিবা কব লাগে ইয়াত আহি কওক, তাত কতবাদ লুকাই কৈ আছে কি নোলাব আছে, আহক ভাই।